Honey Tapping Sokrot, Sotbobaki Zuboti Model Zina Puri Tinanamere, Sokrote Patisazal Protistida Bebo Hybra, Barolak Tokalutile, Rohis Somi Zuboti Protibadon Purbe Silok, Ekumu Tokar Lenden or Skin Sot Ehazar Duhazarpra, Nodo Hazar Toka Hunger Kurisata Sokroi Rohis Somi Zuboti, Dabikura Toka Bina Dita Digo is a book. এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায় সিং উপাধিৰ এগৰাকী লোকক জিদৰে ইদৰে টার্গেট কৰা হল তাৰ পিছত 1-2 লাখ নহয় প্ৰায় যেটো সংখ্যা এই মুহূৰ্ত পঢ়লৈ আহিছে হেয়া প্ৰায় 12 লাখ টকা অৰ্থাৎ 12 লাখ টকা ব্লেকমেইলিং কৰি ধন হৰুকাৰ তথ্য এই মুহূৰ্ত আৰক্ষে লাভ কৰিছে আৰু হেউতিয়া কৈ হাতিগাঁৱৰ লক্ষীমী নগৰৰ এই প্ৰতিষ্ঠিত ব্যৱসায় গৰাকীক জিদৰে টার্গেট কৰি লৈছে আৰু এই ঘটনাই পুনৰবাৰ গুৱাহাটীত এটা ভয়ংকৰ হানি ট্ৰিপিংৰ ঘটনা সংঘটিত হৈছে এই ঘটনাটো এই মুহূৰ্তত প্ৰকাশ কৰিছে এটা হাই প্রোফাইল চক্রৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে এইজন ব্যৱসায়ী এটা গ্যাং আছে যোনটো গ্যাঙে মানে তোমাৰ ভাল ভাল বিজনেসমেনক টার্গেট কৰে ইভেন ময়ো তেনেকুৱাত পৰি গলো সোৱালি এজনী তাইৰ নাম বিভিন্ন আইডি টিনা পৰি জিমি ঢেৰ আইডি কাহিনী ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ হাতিগাঁও আৰক্ষী থানাৰ এলেকাৰ এজন প্ৰতিষ্ঠিত ব্যৱসায়ী কাহিনীয়ে পুনৰ ফাদিল কৰিছে ভয়ংকৰ হানি টেপিং চক্ৰৰ হাইটেক কাৰবাৰ প্ৰথমে বন্ধুত্ব পিছলৈ প্ৰেমৰ চলনাৰে লুণ্ঠনৰ জাল ৰহস্যময় যুৱতীৰ যুৱতীগৰাকীৰ আছে কেবাটাও পৰিচয় টিনা পৰি জিনা আদি বিভিন্ন সদ্মবেশী নামেৰে পৰিচয় দিয়ে এগৰাকী ৰহস্যময় যুৱতীয়ে সদ্মবেশী এই মডেলগৰাকীৰ বিৰুদ্ধে 12 লাখ টকা লুণ্ঠনৰ অভিযোগ উত্থাপিত হানি টেপিঙৰ কাইদাৰে বিগত এবছৰ ধৰি 10-20 হাজাৰ টকাকৈ প্ৰায় 12 লাখ টকা লুণ্ঠন চলোৱাৰ অভিযোগ এগৰাকী যুৱতীৰ বিৰুদ্ধে প্ৰথমত ফ্ৰেন্ডশ্বিপ কৰে ফ্ৰেন্ডশ্বিপ কৰাৰ পিছত হিহঁতে মানে এই প্ৰেমৰ জালত পেলাই হিহঁতে মানে এইবিলাক কাম কৰি আছে একচুৱেলি তাই মোৰ ফটো কিছুমান আছে তাইৰ লগত যোনখিনি ফটো তাই ভাইৰেল কৰি দিম বুলি কয় আৰু ব্লেকমেইলিং কৰা টাইপ মোৰ পৰা পইচা বিচাৰে অলৰেডি মোৰ 10-12 লাখ টকা তাইক দিয়া হ'ল যোন গোটেই স্ক্ৰীনশ্বট ডিটেইলছ মোৰ লগত আছে ভুক্তভোগী ব্যৱসায়ীগৰাকীয়ে টকা আদায় দিয়া স্ক্ৰীনশ্বটসমূহ প্ৰদান কৰিছে আৰক্ষীক অন্তৰগ্ৰ মুহূৰ্তৰ ফটো ভাইৰেল কৰাৰ ভাবুকিৰে ধাৰাবাহিক ব্লেকমেইলিং আনকি ছচিয়েল মিডিয়াত সময়ে সময়ে দুই এখন ফটো আপলোড কৰিও ভাবুকি প্ৰদান কৰাৰ অভিযোগ এগৰাকী যুৱতীৰ বিৰুদ্ধে কেৱল টকাই নহয় বিলাসী আইফোন পৰ্যন্ত গিফ্ট ল'লে ৰহস্যময় সুন্দৰীয়ে এই হাই প্ৰফাইল চক্ৰৰে হানি টেপিঙৰ কাইদাৰে গুৱাহাটীত সংগঠিত কৰি আহিছে ব্লেকমেইলিং আৰু লুণ্ঠন ৰাজ ধনী ঘৰৰ যুৱক প্ৰতিষ্ঠিত ব্যৱসায়িক টার্গেট হাইপাৰফেল চক্ৰটোৰ ঘটনা সন্দৰ্ভত ইতিমধ্যে হাতিগাঁও আৰক্ষী থানাত দুখনকৈ এজাহাৰ দাখিল কৰিছে ভুক্তভোগী ব্যৱসায়ীগৰাকীয়ে পিছে সঘনাই ফোন নাম্বাৰ আৰু ভাড়াঘৰ সলনি কৰা চক্ৰটোক জালত পেলাব পৰা নাই আৰক্ষীয়ে হয়তো যুৱতীগৰাকী আৰক্ষীৰ জালত পৰিলে ওলাই পৰিব আৰু কিমান ব্যৱসায়িক টার্গেট কৰিছে এগৰাকী ৰহস্যময় যুৱতীয়ে গুৱাহাটীৰ পৰা দীপাংকৰ দাস ৰিপৰ্ট News18 অসম আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ